নমস্কাৰ বন্ধুসকল আছামিছ এডুকেশ্যন ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এইটো এডভাৰটাইজমেণ্ট আহিছে আছাম ৰাইফলছ ফালৰ পৰা আহিছে ইয়াতে এশ এষষ্ঠিটা টেকনিকেল আৰু ট্ৰেই ট্ৰেডমেনৰ ভেকেঞ্চি মুকলি হৈছে আৰু এইকেইটা প'ষ্টৰ বাবে লাষ্ট ডেট হৈছে ঊনৈছ তাৰিখলৈকে আছে ঊনৈছ নৱেম্বৰ দুহেজাৰ তেইছলৈকে আছে নাইণ্টিন নৱেম্বৰলৈকে আছে অনলাইনযোগে আবেদন কৰিব লাগিব মই ডেছক্ৰিপশ্যনত অনলাইন আবেদনৰ লিংকটো দি থৈ থোৱা আছে আপোনালোকে তাত গৈ আবেদন কৰিব পাৰিব ইয়াতে আপোনালোকে প'ষ্টটোৰ নাম চাই লওক টেকনিকেল এণ্ড ট্ৰেডছমেন হয় নাম্বাৰ অফ প'ষ্ট আছে ওৱান ছিক্সটি ওৱানটা আমাৰ অসমৰ কাৰণে আঠটা আছে প'ষ্ট আছামৰ কাৰণে আৰু গোটেইখিনি চাই ল'ব পাৰিব আপোনালোকে ইয়াতে কি কি প'ষ্ট আছে গোটেইখিনি দি থোৱা আছে বয়সৰ সময়সীমা যদি চাই এইটিন টু টুৱেণ্টি থ্ৰী ইয়েৰ্ছলৈকে আবেদন কৰিব পাৰিব ওঠৰৰ পৰা তেইছ বছৰলৈকে আবেদন কৰিব পাৰিব আৰু এছ চি কেণ্ডিডেটৰ কাৰণে পাঁচ বছৰ এক্সট্ৰাকৈ দিছে তেওঁলোকে আঠাইছ বছৰলৈকে আবেদন কৰিব পাৰিব যদি এছ চি কেণ্ডিডেট হয় আৰু এছ টি কেণ্ডিডেটৰ কাৰণে পাঁচ বছৰ এক্সট্ৰাকে দিছে তেওঁলোকেও টুৱেণ্টি এইট ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব আঠাইছ বছৰলৈকে আবেদন কৰিব পাৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যনবিলাক চাই লগে বাৰু যোনটো পাৰ্চনেল এচিষ্টেণ্ট আছে সেই প'ষ্টটোৰ বাবে এইটিন টু টুৱেণ্টি ফাইভ ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব ইয়াতে যদি চাই তেতিয়াহ'লে টেন প্লাছ টু একজামিনেশ্যন পাছ কৰা হ'ব লাগিব মানে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব নেক্সট আছে ৰিলিজিয়াছ টিচাৰ এইট্টিন টু থাৰ্ট থাৰ্টি এচলৈকে আবেদন কৰিব পাৰিব এইটো গ্ৰেজুৱেট উইথ মধ্যমা ইন সংস্কৃত অ ভূচন ইন হিন্দী নেক্সট আছে লাইনমেন ফিল্ড এইটো পোষ্টৰ বাবে এইট্টিন টু টুৱেণ্টি থ্ৰী এছ এলৈকে আবেদন কৰিব পাৰিব টেন পাছ কৰা হ'ব লাগিব লগতে আই টি আই চাৰ্টিফিকেট থাকিব লাগিব ইলেক্ট্ৰিচিয়ান টেটৰপৰা আই টি আই চাৰ্টিফিকেট থাকিব লাগিব নেক্সট পোষ্ট আছে ৰিকভাৰী ভেহিকুল মেকানিক এইট্টিন টু টুৱেণ্টি ফাইভ ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব ক্লাছ টেন পাছ লগতে আই টি আই চাৰ্টিফিকেট ইন ৰিকভাৰী ভেহিকল মেকানিকৰ পৰা কৰা হ'ব লাগিব নেক্সট আছে ব্ৰিজ এণ্ড ৰোড মেল এণ্ড ফিমেল দুয়োটাই আবেদন কৰিব পাৰিব এইট্টিন টু টুৱেণ্টি থ্ৰী ইয়াৰ্ছলৈকে আবেদন কৰিব পাৰিব মেট্ৰিক পাছ কৰা হ'ব লাগিব লগতে ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং কৰা হ'ব লাগিব চিভিল ইঞ্জিনিয়াৰিঙৰ পৰা কৰা হ'ব লাগিব তেতিয়া আবেদন কৰিব পাৰিব ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউচন ফৰ ব্ৰীড এণ্ড ৰোড ব্ৰীজ এণ্ড ৰোড নেক্সট আছে ইলেক্ট্ৰিকেল মেকানিকেল এইট্টিন টু থাৰ্টি ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব গ্ৰেজুৱেট ইন ইলেক্ট্ৰিকেল এণ্ড মেকানিকেল বা অ'ৰ দিয়া আছে চিভিল ইঞ্জিনিয়াৰিং কৰা হ'লে আবেদন কৰিব পাৰিব নেক্সট আছে ড্ৰাফ্টমেন এইট্টিন টু টুৱেণ্টি ফাইভ ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব ওঠৰ বা পঁচিছ বছৰলৈকে ইয়াতে টেন প্লাছ টু বিচাৰিছে লগতে বিচাৰিছে থ্ৰী ইয়াৰ্ছ ডিপ্ল'মা ইন আৰ্কিটেক্সেল এচ এচিষ্টেণ্টচিভ ফ্ৰম এনি ৰিকগনাইজ পলিটেকনিক কলেজ অ'ৰ ইনষ্টিটিউচন নেক্সট আছে প্লাম্বাৰ এইটিন টু টুৱেণ্টি থ্ৰী ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব টেন পাছ কৰা হ'ব লাগিব লগতে আই টি আই চাৰ্টিফিকেট ইন প্লাম্বাৰ ট্ৰেডপা কৰা হ'ব লাগিব নেক্সট বস্তু আছে ছাৰ্ভেয়াৰ আই টি আই এইটো বস্তুৰ বাবে বিছ বছৰৰ পৰা আঠাইছ বছৰলৈকে আবেদন কৰিব পাৰিব টুৱেণ্টি টু টুৱেণ্টি এইট ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব ক্লাছ টেন পাছ কৰা হ'ব লাগিব লগতে আই টি আই চাৰ্টিফিকেট ইন ছাৰভেয়াৰ ট্ৰেডপা আই টি আই কৰা হ'ব লাগিব নেক্সট আছে এক্স ৰে এচিষ্টেণ্ট ইয়াতে এইটিন টু টুৱেণ্টি থ্ৰী ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব ওঠৰ পৰা তেইছ বছৰলৈকে টেন প্লাছ টু পাছ হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব টুৱেলভ পাছ কৰা হ'ব লাগিব লগতে ডিপ্ল'মা ইন ৰেডিঅ'লজিৰ পৰা কৰা হ'ব লাগিব ৰেডিঅ'লজিৰ পৰা কৰা হ'ব লাগিব তেতিয়া আবেদন কৰিব পাৰিব এপ্লিকেশ্যন ফিজটো হৈছে গ্ৰুপ বিখিনিৰ কাৰণে দুশ টকা দিব লাগিব টু হাণ্ড্ৰেড ৰুপিজ আৰু গ্ৰুপ চি চিখিনিৰ কাৰণে এশ টকা দিব লাগিব হাণ্ড্ৰেড ৰুপিচ দিব লাগিব মই ডেছক্ৰিপশ্যনত সকলোখিনি দি থোৱা আছে অনলাইন আবেদনৰ লিংকটোও দি থোৱা আছে লগতে যোনটো অফিচিয়েল এডভাৰটাইজমেণ্ট সেইটো দি থোৱা আছে আপোনালোকে তাত গৈ আবেদন কৰি ল'ব পাৰিব ইয়াতে আপোনালোকে অনলাইন আবেদনৰ লিংকটো এবাৰ চাই লওক ইয়াতে গোটেইখিনি আপোনালোকে ভৰাব লাগিব অনলাইন আবেদনৰ লিংকটো হৈছে আছাম ৰাইফলছ ডট গভ ডট ইন এইটো হৈছে অনলাইন আবেদনৰ লিংকটো আপোনালোকে আবেদন কৰি ল'ব পাৰিব আছাম ৰাইফলছ ডট গভ ডট ইন এইটোত গৈ আপোনালোকে আপোনালোকে আবেদন কৰি ল'ব ডেছক্ৰিপশ্যনত সকলোখিনি দিয়া আছে আৰু আপোনালোকে যদি আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব ধন্যবাদ